নমস্কাৰ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ আজি তোমালোকৰ বাবে লৈ আহিছোঁ ক্লাছ টেনৰ বিজ্ঞানৰ বাৰ নম্বৰ অধ্যায় বিদ্যুৎ নামৰ প্ৰাৰ্থীৰ কিছুমান বহুত ইম্পৰ্টেণ্ট কমন কুৱেশ্যন এনচাৰ আৰু তোমালোকক এনচাৰবোৰ মই ভালকৈ বুজাই সহজভাৱে বুজাই দিম যাতে তোমালোকে পৰীক্ষাত ভালকৈ লিখিব পাৰা আৰু ভিডিঅ'টো তোমালোকে সকলোৱে শ্বেয়াৰ কৰি দিবা আৰু ভাল লাগিলে লাইকো কৰিবা আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ চেনেলটো প্লিজ ছাবস্ক্ৰাইবো কৰি থ'বা এতিয়া অহা ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এতিয়া চোৱা বিদ্যুৎ ইলেক্ট্ৰিচিটি এই পইণ্টটোলৈ মন কৰা বিদ্যুৎ প্ৰৱাহ আৰু বৰ্তনী ইলেক্ট্ৰিক কাৰেণ্ট এণ্ড চাৰ্কিট ইয়াৰ পৰা তোমালোকক যদি সোধে তোমালোকক সুধিব পাৰা বৰ্তনিকাক বোলে বৈদ্যুতিক বৰ্তনিকাক বোলে তেনেকৈ সুধে তোমালোকে লিখিব লাগিব বিদ্যুৎ প্ৰৱাহৰ নিৰ বিচ্ছিন্ন আৰু বন্দোবস্ত এটাকে বৰ্তনী বুলি কোৱা হয় এতিয়া তোমালোকে চোৱা বিদ্যুৎ প্ৰৱাহ কাক বোলে তেনেকুৱা আহিলে তোমালোকে লিখি লিখিব লাগিব একক সময়ত কোনো বিশেষ ক্ষেত্ৰফলৰ মাজেৰে চালিত আধানৰ পৰিমাণে বিদ্যুৎ প্ৰৱাহ বুজায় অৰ্থাৎ তোমালোকে এনেকৈ এনেকৈ লিখিব লাগিব চোৱা বিদ্যুৎ প্ৰৱাহ কাক বোলে এনেকুৱা আহিলে লিখিব লাগিব একক সময়ত কোনো বিশেষ ক্ষেত্ৰফলৰ মাজেৰে চালিত আধানৰ পৰিমাণক বিদ্যুৎ প্ৰৱাহ বুলি কোৱা হয় তেতিয়া চোৱা বিদ্যুৎ প্ৰৱাহৰ গাণিতিক প্ৰকাশ যদি কোনো পৰিবাহীৰ যিকোনো প্ৰস্তচ্ছেদৰ মাজেৰে টি সময়ত মুঠ কিউ আদান চালিত হয় তেতিয়া প্ৰস্তচ্ছেদৰ মাজেৰে বিদ্যুৎ প্ৰৱাহ প্ৰৱাহ হ'ব আই অৰ্থাৎ আই জুকেল টু কিউ বাই টি ইয়াত মই নটত চোৱা এইখিনি ইম্পৰ্টেণ্ট হয় সেইবাবে নট বুলি মই লিখি দিছোঁ বিদ্যুৎ বিদ্যুৎ আধানৰ এছাই একক হ'ল কুলম তোমালোকক সুধিব পাৰে মানে এক নম্বৰী প্ৰশ্ন হিচাপত সুধিব পাৰে বিদ্যুৎ আধানৰ এচাই একক কি তেতিয়া লিখিব লাগিব কুলম ছেকেণ্ডতে চোৱা বিদ্যুৎ প্ৰৱাহক এম্পিয়াৰ এই এককত প্ৰকাশ কৰা হয় বিদ্যুৎ প্ৰৱাহক কিহত প্ৰকাশ কৰা হয় এম্পিয়াৰত আৰু তোমালোকক সুধিব পাৰে ইয়াত চোৱা ওৱান এম্পিয়াৰৰ সংজ্ঞা দিয়া বা ৱান এম্পিয়াৰ বুলিলে কি বুজা এনেকুৱা আহিব পাৰে তেতিয়া তোমালোকে লিখিব লাগিব প্ৰতি ছেকেণ্ডত মানে এক ছেকেণ্ডত প্ৰতি ছেকেণ্ডত এক কুলম আধানৰ প্ৰৱাহক এক এম্পিয়াৰ বুলি কোৱা হয় বুজি পাইছানে প্ৰতি ছেকেণ্ডত এক কুলম আধানৰ প্ৰৱাহকে এক এম্পিয়াৰ বুলি কোৱা হয় অৰ্থাৎ ওৱান এম্পিয়াৰ ইজুকেল টু ওৱান কুলম ডিভাইড বাই ওৱান ছেকেণ্ড এতিয়া চোৱা এমিটাৰ নামৰ সঁজুলিৰ সহায়েৰে এটা বৰ্তনিৰ বিদ্যুৎ প্ৰৱাহ জখা হয় তোমালোকে তোমালোকক প্ৰশ্ন সুধিব পাৰে বিদ্যুৎ প্ৰৱাহ জখা সঁজুলিটোৰ নাম কি বা মেচিনটোৰ নাম কি তেতিয়া তোমালোকে লিখিব লাগিব এমিটাৰ ইয়াৰ পিছত চোৱা বৈদ্যুতিক বিভৱ কাক বোলে তোমালোকক সুধিব পাৰি বৈদ্যুতিক বিভৱ কাক বোলে এইটো ইম্পৰ্টেণ্ট হয় আহিবয়ে এইটো মানে আহি থাকে আৰু পৰীক্ষাবিলাকত তোমালোকৰ বাবে বহুত ইম্পৰ্টেণ্ট হয় চাই যাবা এইটো চোৱা কোনো এটা বস্তু আহিত কৰিবলৈ কাৰ্য কৰিব লগা হয় এই কাৰ্যই বস্তুটোত বৈদ্যুতিক স্থিতিশক্তি হিচাপে জমা হয় এতিয়া চোৱা প্ৰতি আধানৰ বৈদ্যুতিক স্থিতিশক্তিকেই বৈদ্যুতিক বিভৱ বা ইলেক্ট্ৰিক পটেঞ্চিয়েল বুলি কোৱা হয় অৰ্থাৎ বৈদ্যুতিক বিভৱ ইজুকুৱেল টু বৈদ্যুতিক স্থিতিশক্তি ডিভাইডেড বাই আধান তোমালোকে এইটো ভালকৈ কৰি ল'বা ইয়াত চোৱা বৈদ্যুতিক বিহেদ বুলিলে কি বুজা বা বৈদ্যুতিক বিভৱভেদ কাক বোলে এইটো আহিলে তোমালোকে লিখিব লাগিব প্ৰবাহযুক্ত বিদ্যুৎ বৰ্তনিৰ এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ একক আধান এটা নিওঁতে কৰা কাৰ্যকে বিন্দু দুটাৰ মাজৰ ব্যয়ভেদ বুলি কোৱা হয় বা ব্যয়ভেদ বোলে এইটো তোমালোকে বুজি পাইছানে মানে ইয়াত কি কৈছে বিদ্যুৎ বৰ্তনীটোৰ এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ আন এটা বিন্দুলৈ আধান আধান এটা নিওঁতে আধান এটা এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ নিওঁতে যিখিনি কাৰ্য তাৰমানে সিহঁতে সম্পন্ন হয় যে কৰা হয় সেই কাৰ্যখিনিকে সেই বিন্দু দুটাৰ মাজৰ বিভেদ বুলি কোৱা হয় ইয়াত চোৱা দুটা বিন্দুৰ মাজৰ বিভেদ ভি জোকেলটো সম্পন্ন কৰা কাৰ্য ডিভাইডেড বাই কিউ অৰ্থাৎ আধান ভি জোকেলটো ডাব্লিউ বাই কিউ এতিয়া ছোমালোকক সুধিব পাৰিব বিভেদৰ বা পটেঞ্চিয়েল ডিফাৰেঞ্চৰ এছ আই একক কি এনেকৈ সুধিলে তোমালোকক লিখিব লাগিব ভল্ট তাৰপিছত তোমালোকক সুধিব পাৰ ওৱান ভল্টৰ সংজ্ঞা দিয়া বা ওৱান ভল্ট বুলিলে কি বুজা তেতিয়া তোমালোকে লিখিব লাগিব ওৱান ভল্ট হৈছে প্ৰভাহযুক্ত পৰিবাহী এডালৰ দুটা বিন্দুৰ মাজৰ বিয়পভেদ যদি ওৱান কুলম আধান তাৰে এটা বিন্দুৰ পৰা ইটো বিন্দুলৈ চালিত কৰিবলৈ ওৱান জোল কাৰ্য কৰিব লগা হয় এতিয়াকৈ চোৱা ওৱান ভল্ট ইজুকেল টু ওৱান জোল ডিভাইড বাই ওৱান কুলম ওৱান ভিজুকেল টু ওৱান জে পাৰ কুলম ইয়াত চোৱা ভল্ট মিটাৰ ভল্ট মিটাৰৰ দ্বাৰা বিয়ভেদ জখা হয় তোমালোকক সুধিব পাৰে বিয়ভেদাৰ দ্বাৰা জোখা হয় তেতিয়াহ'লে তোমালোকে লিখিব লাগিব ভল্ট মিটাৰৰ দ্বাৰা বিয়ভেদ জোখা হয় এয়া ছয় নম্বৰতে চোৱা দুটা বিন্দুৰ মাজৰ বিয়ভেদ ওৱান ভল্ট বুলিলে কি বুজা এইটো বহুত ইম্পৰ্টেণ্ট হয় তোমালোকে লিখি ল'বা এইটো আহিব পাৰে এইবাৰ পৰীক্ষাত চোৱা দুটা বিন্দুৰ মাজৰ বিয়পভেদ ওৱান ভল্ট মানে হ'ল বিন্দুটাৰ এটা বিন্দুৰ পৰা আনটো বিন্দুলৈ ওৱান কুলম আধান চালিত হওঁতে ওৱান জোল কাৰ্য কৰিবলগা হৈছে তাৰপিছত চোৱা ওম সূত্ৰ ওম শ্ল এইটো চোৱা এইটো তোমালোকৰ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি টু আহিছিলে ইয়াত চোৱা এইবাৰৰ বাবেও এইটো ইম্পৰ্টেণ্ট হয় তোমালোকে এইটো কৰি যাবা চোৱা উষ্ণতা স্থিৰ থকা অৱস্থাত পদত্ত পৰিবাহী এডালৰ দুই মূৰৰ বিভেদ ভি পৰিবাহীৰ মাজেৰে প্ৰবাহিত বৈদ্যুতিক প্ৰবাহৰ সমানুপাতি হয় তেতিয়া চোৱা যদি ভি যুগেলটো পৰিবাহীৰ দুই মূৰৰ বিহেদ আৰু আই যুগেলটো পৰিবাহীৰ মাজেৰে প্ৰবাহিত প্ৰবাহ তেন্তে অমূল সূত্ৰমতে ভিজ প্ৰপ'চনেল টু আই অৰ্থাৎ ভি ডিভাইডেড বাই আই যুগেল টু ধ্ৰুৱক আৰ তোমালোকে এইটো চোৱা ভিজ প্ৰপ'চনেল টু আই এনেকৈ থাকিলে তোমালোক এনেকৈ ধ্ৰুৱক এটা আহি যায় এইটো সমানুপাতিক ধ্ৰুৱক বুলি কোৱা হয় এইটো আৰ আহিছে ইয়াক ৰেজিষ্টেঞ্চ বোলে তেনেকৈ আইটো এইটো ভালে গ'ল ছ' ফিজিকেলটো আই আৰ হ'ল য'ত আৰ হ'লে এটা সমানুগতিক ধ্ৰুৱক ইয়াক ৰ'দ বা ৰেজিষ্টেঞ্চ বুলি কোৱা হয় আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ তোমালোকে আজিৰ কুৱেশ্যনকেইটা গোটেই কমপ্লিট কৰি ল'বা আৰু চেপ্টাৰটোৰ বাকী থকাখিনি মই অতি সোনকালে নেক্সট এটা ভিডিঅ'ত লৈ আহিম ছ' তেতিয়ালৈ সকলোৱে ভালে থাকিবা আৰু ইয়াৰ নেক্সট পাৰ্টৰ ভিডিঅ'টো পাবৰ বাবে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটোও দবাই থ'বা আৰু ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডবোৰকো শ্বেয়াৰ কৰি দিবা অ'কে বাই